ব্লগ টু কন্টিনিউ কৰাৰ আগতে আপোনালোকক এই প্ৰডাক্টটোৰ বিষয়ে অকণমান কৈ লৈছোঁ। গাইজ, বেছিভাগ পুৰুষৰ এটা কমন প্ৰব্লেম হ'ল ল' অফ লিবিডো প্ৰব্লেম। তো হয়তো বহুতে বুজা নাই যে ল' অফ লিবিডো প্ৰব্লেম মানে কি। যদি আপোনাৰ সংগম কৰিবলৈ একদম মন নাযায়, একদম ইচ্ছা নাযায়, তেতিয়াহ'লে আপুনি ল' অফ লিবিডো প্ৰব্লেমত ভুগি আছে। আৰু বেছিভাগ পুৰুষেই 90% পুৰুষেই এই প্ৰব্লেমটো ইগন'ৰ কৰি দিয়ে অথবা বেলেগৰ লগত শ্বেয়াৰ নকৰে, যাৰ বাবে বিবাহিত জীৱনত বহুত প্ৰব্লেম হ'বলৈ ধৰে। তো বলক আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এনেকুৱা এটা আয়ুৰ্বেদিক প্ৰডাক্টৰ বিষয়ে যিটো 100% আয়ুৰ্বেদিক হয় আৰু যাৰ কোনো ধৰণৰ ছাইড এফেক্ট নাই, 100% নেচাৰেল হয় আৰু এই প্ৰব্লেমটো দূৰ কৰাত বহুত উপকাৰী হয়। আৰু এই প্ৰডাক্টটো হ'ল মেনচিউৰ এনাৰ্জাইজাৰ, যিয়ে ভাইটেলিটি আনলক কৰে নেচাৰেলি। গাইজ, মেনচিউৰ এনাৰ্জাইজাৰ কেপচুলে ল' অফ লিবিডো প্ৰব্লেমটো দূৰ কৰাত বহুত ইফেক্টিভ হয়। তো বলক প্ৰথমতে এইটো খুলি চাওঁ। ইয়াত এই প্ৰডাক্টৰ বিষয়ে কিছু বেছিক ইনফৰ্মেশ্যন দিয়া আছে আৰু এই কেপচুলত যিবোৰ জৰীবুটি ইউজ কৰিছে ইয়াত ক্লিয়াৰলি লিখা আছে। ইয়াত যিবোৰ ইনগ্ৰিডিয়েণ্ট ইউজ কৰিছে সেইবোৰ হ'ল কেশৰ, চাফেদ মুছলি, আকাৰকাৰা, অশ্বগন্ধা, লং, কনচ বীজ, পাৰৱাল পিষ্ঠি, বংভাসম, গোলভাসম, ৰাজ সিন্দুৰ, শিলাজিত। ইয়াৰ লগতে ইয়াত কেইটামান এক্সাৰচাইজ কৰিবলৈ ৰিকমেণ্ড কৰিছে। এইবোৰ যদি আপুনি এই প্ৰডাক্টৰ সেৱনৰ লগত কৰে তেতিয়াহ'লে ইয়াৰ বেনিফিট আৰু বেছিকৈ পাব। তো এইটো হ'ল মেনচিউৰ এনাৰ্জাইজাৰ, বহুত ধুনীয়া এটা বটলত আহে। ইয়াত 7টা কেপচুল আছে। এইটো কেপচুল প্ৰিমিয়াম কোৱালিটিৰ হয় যাৰ বাবে ইয়াৰ প্ৰাইচটো অকণমান বেছি হয়। যদি এইটো কিনিব বিচাৰে তেতিয়াহ'লে অফিচিয়েল ৱেবছাইটৰ পৰা কিনিব পাৰে, তাত অকণমান ডিস্কাউণ্টত পাই যাব। অফিচিয়েল ৱেবছাইটৰ লিংক ডেছক্ৰিপশ্যনত আছে, আপোনালোকে চেক কৰিব পাৰে। তো বলক এতিয়া ক'ম ইয়াৰ সেৱন কেনেকৈ কৰিব। এটা কেপচুল ৰাতিপুৱা আৰু এটা কেপচুল ৰাতি আহাৰ খোৱাৰ পিছত কুসুমীয়া গৰম পানীৰ লগত অথবা গাখীৰৰ লগত সেৱন কৰিব পাৰে। মাত্ৰ এমাহ ইউজ কৰাৰ পিছতে ইয়াৰ ৰিজাল্ট আপুনি পাই যাব। 2-3 মাহ সেৱন কৰিলে ইয়াৰ বেটাৰ ৰিজাল্ট আপুনি পাব।